নমস্কাৰ, পোনপ্ৰথমে আপোনালোক সকলোকে মই ফিগুই আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ কমেণ্টৰ ওপৰত ভিত্তি কৰি তাৰমানে এটা মই মোবাইল ল'ব লগা হৈ গ'ল আৰু হৈছে। আৰু আপোনালোকে আগৰ ভিডিঅ'বোৰ চাই বহুত মোক আশীৰ্বাদ দিলে, মৰম দিলে, তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আপোনালোকৰ কমেণ্টৰ পৰা মানে বহুতখিনি কমেণ্ট আহি আছিল যে আপোনাৰ ভিডিঅ'ৰ কোৱালিটি অকণমান ভাল কৰিব লাগে। সেইকাৰণে মই আজি এটা নতুন মোবাইল লৈ আহিছোঁ। আৰু মোবাইলটোনো কি ল'লোঁ সেইটো আপোনালোকক আনবক্সিং কৰিও দেখুৱাম। তাহলে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু মোবাইলটো আনবক্সিং কৰি আপোনালোকক এঠাইলৈ ফুৰাবলৈ লৈ যাম। সেই সকলোবোৰ ডিটেইলছ আপোনালোকে ভিডিঅ'টোত পাব। তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক আৰু ব'লক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আইফোন লোৱাটো অকাত নাইয়ে, সেইকাৰণে ৰিয়েলমি 11 প্ৰ'টোকে লৈ ল'লোঁ। আৰু কেনেকুৱা পালে আপোনালোকে মোবাইলটো জনাবলৈ নাপাহৰিব। মোবাইলটো আপোনালোক দেখুৱালোঁ, এতিয়া অকণমান আপোনালোকক ফুৰাবলৈ লৈ যাম। ক'ত যাম নিশ্চয় থামবেলেকি গম পাইছেই। তেনেহ'লে ব'লক অলপ এতিয়া ফুৰি আহোঁ। এয়া হৈছে হৰে কৃষ্ণ মন্দিৰ। আপোনালোকে হয়তো বহুতেই জানে যে এই মন্দিৰভাগ আছে ক'ত, তথাপিও বহুতেই নাজানে হয়তো। সেইকাৰণে কৈ দিছোঁ, এই মন্দিৰভাগ আছে আপোনাৰ গুৱাহাটী মহানগৰীৰ আমিনগাঁৱত। আপোনালোকে GNRCৰ ওচৰতে এই মন্দিৰভাগ আছে। তাতে হ'লে আপোনালোকে যদি আহিব বিচাৰে আহিব পাৰে ইয়ালৈ। আৰু সুন্দৰ পৰিৱেশ এটাৰ মাজত এই মন্দিৰভাগ বনোৱা হৈছে আৰু ইয়াৰ পৰিৱেশটো বহুত সুন্দৰ হয় আৰু ধুনীয়াকৈ চাফ চিকুণকৈ মন্দিৰভাগ সজাইছে। সেইকাৰণে ইয়াত আহি মনটো বিশেষ বহুত পবিত্ৰ যেন লাগে আৰু আপোনালোকৰো আহিলে নিশ্চয় ইয়াত মন পবিত্ৰ হৈ যাব। আৰু ব'লক আপোনালোকৰ ভিতৰলৈ লৈ যাওঁ। আগত ল'ব আগত ব'লক আগত চাই দিব দেখিছে কিমান ধুনীয়াকৈ হৰে কৃষ্ণ হৰে ৰামা এই ধ্বনিবোৰ উচ্চাৰিত হৈ আছে মন্দিৰত। আৰু ইয়ালৈ যদি আপোনালোকে প্ৰথমবাৰ আহে হয়তো নাজানিব পাৰে যে মন্দিৰভাগৰ চাৰিওপিনে আমি ঘূৰিব লাগে আৰু তিনিবাৰকৈ ঘূৰিব লাগে। আপোনালোকে আহিলেও ঘূৰিব আৰু মই এতিয়া দেখিছে মই ঘূৰি আছোঁ ইয়াতে। আৰু কি কি কৰোঁ আপোনালোকক দেখুৱাম। এই হৰে কৃষ্ণ মন্দিৰভাগক ইস্কন মন্দিৰ বুলিও কোৱা হয়। ইস্কন কোনো আপোনালোকে মানুহৰ নাম বুলি নাভাবিব, ইস্কন হৈছে এটা সন্থা বা ছ'চাইটিৰ নিচিনা তেনেকুৱা ধৰণৰ বুলি ভাবিব পাৰে। এই ইস্কনৰ আণ্ডাৰত আপোনাৰ 850টা
ইস্কন মন্দির আছে আর এই ইস্কন ধর্মটো প্রবর্তন করেছিল আমার এই দেখিব পাব আপনাদের এয়া শৈলা প্রভু পাত তেখেতে মানে এই ধর্ম সনাতন ধর্মটোক বিশ্ব দরবারত মানে প্রতিষ্ঠা করেছিল আর সকলকে কৃষ্ণ ধর্মের প্রতি আকৃষ্ট করাইছিল তেতিয়ার পরে মানে এনেকুৱা ধর্মটো আমার সমাজত আমার সোসাইটিত চলি আছে আর ইয়াত আপনাদের বিভিন্ন ধরনের কিতাব দেখিবলৈ পাব দেখিছে এইবিলাক কিন্তু বাহিরত এইবিলাক কিতাব বিশেষকৈ পোৱা না যায় আর এই ধর্মটোর প্রতি ইয়াত বহুত বিশেষকৈ লিখা আছে এতিয়া মোকো অলপমান দেখুৱাই দিছোঁ যিহেতু ময়ো আহিছোঁ মন্দিৰ ভাগলৈ আৰু পতাটো দেখিছেনে ইমান ধুনীয়াকৈ পতাত ফটো লগাইছে আৰু মন্দিৰ ভাগো বহুত বিশেষ ধুনীয়া হয় আপোনালোকে আহিব ইয়াতে ইয়াত আহি আপোনালোকে যদি ইয়াত অকণমান সময় প্ৰাৰ্থনাত বহিব পাৰে তেতিয়াহ'লে আপোনাৰ মনটো বহুত বিশেষ শান্তিৰে ভৰি পৰিব আৰু যেতিয়াই পাৰে আপোনালোকে আহক কিন্তু ইয়াত এটা বজাৰ পৰা তিনিটা বজালৈ বন্ধ থাকে সেইখিনি সময়ত আপোনালোকে নাহিব আৰু পরিবেশটো দেখিছেনে এয়া বাহিরের পরিবেশ কিমান ধুনিয়াকৈ কিমান সুন্দরকৈ আঁকিছে আপোনালোকে আহক না ইয়ালৈ আহক আৰু আপোনালোকৰ মনটো শান্তিৰে ভৰি পৰক তেনেহলে ভিডিওটো আজি ইয়াতেই সমাপ্ত কৰিছোঁ ধন্যবাদ।